নমস্কাৰ আপোনালোকক পুনৰবাৰ আমাৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ কাৰণে লৈ আনিছোঁ চৰকাৰৰ বহুতকেইটা বিভাগৰ চাকৰি মুকলি হৈছে, চৰকাৰী চাকৰি। আৰু এই চাকৰিকেইটানো কি জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শিকলৈ চাই যাওক। লগতে আপোনালোকৰ এজ লিমিট কিমান আছে, এডুকেশ্যন কোৱালিফিকেশ্যন কিমান, লগতে পে'মেণ্ট কিমান কৰিব লাগিব, সকলোখিনি কথা জানিব পাৰিব এইটো এটা সৰু ভিডিঅ' মাধ্যমেৰে। তেন্তে আহক আমি আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আপোনালোকৰ প্ৰথম জবটো মুকলি হৈছে এ পি এছ চি ৰিক্ৰুইটমেণ্টৰ ফালৰ পৰা, য'ত 317টা এ ই জে জে ই ভেকেঞ্চি পি ডব্লিউ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা মুকলি হৈছে, পি ডব্লিউ আৰ ডি ডিপাৰ্টমেণ্টৰ ফালৰ পৰা। তো বন্ধুসকল, ইয়াত ফাৰ্ষ্ট আপোনালোকৰ লাষ্ট ডেটটো কৈ দিছোঁ, 21 এপ্ৰিলত আছে লাষ্ট ডেট। আৰু 21 এপ্ৰিলৰ আগতে কিন্তু আপোনালোকে এই জবটোৰ কাৰণে কৰিব পাৰিব এপ্লাই। আৰু 317টা এছিষ্টেণ্ট ইঞ্জিনিয়াৰ মানে এ ই চিভিল এণ্ড জুনিয়ৰ ইঞ্জিনিয়াৰ পোষ্ট মুকলি হৈছে। তো বন্ধুসকল, ইয়াত আপোনালোকৰ এছিষ্টেণ্ট ইঞ্জিনিয়াৰৰ কাৰণে 244টা পোষ্ট মুকলি হৈছে, য'ত কেটেগৰি ৱাইজ বগাই দিছে। ইউ আৰৰ কাৰণে 117টা, অ' বি চি এম অ' বি চিৰ কাৰণে 64, এছ চিৰ কাৰণে 27, আৰু এছ টি পিৰ কাৰণে আছে 27, আৰু এছ টি এইচৰ কাৰণে আছে 29টা। আৰু ইয়াত চেলাৰিটো কিমান হ'ব লিখা আছে, 30,000ৰ পৰা 110,000লৈকে আপোনালোকে ইয়াত চেলাৰি পাব। লগতে 12,700 টকা জি পে পাব, মানে গেট পে পাব, ঠিক আছে। নেক্সট, এডুকেশ্যন কোৱালিফিকেশ্যন হ'বলৈ হ'লে আপোনালোকে বেচেলাৰ ডিগ্ৰী পাছ কৰিব লাগিব ইন চিভিল ইঞ্জিনিয়াৰিং গভৰ্ণমেণ্ট ৰেজিষ্টাৰ্ড, আপোনালোকে ইউনিভাৰ্চিটিৰ ফালৰ পৰা পাছ কৰিব লাগিব চিভিল ইঞ্জিনিয়াৰিঙৰ ফালৰ পৰা। নেক্সট, জুনিয়ৰ ইঞ্জিনিয়াৰৰ কাৰণে চিভিল ডিপাৰ্টমেণ্টৰ 73টা পোষ্ট মুকলি হৈছে, ইয়াতো আপোনালোকে কেটেগৰিজ বগাই দিছে। ইউআৰৰ কাৰণে কিন্তু পোষ্ট নাই, অ' বি চি এম অ' বি চিৰ কাৰণে ইয়াতো পোষ্ট নাই, কিন্তু এছ চিৰ কাৰণে 21টা পোষ্ট আছে, 40টা পোষ্ট আছে এছ টি পিৰ কাৰণে, আৰু 12টা পোষ্ট আছে এছ টি এইচৰ কাৰণে। আৰু ইয়াত চেলাৰিটো লিখা আছে 14,000ৰ পৰা 60,500লৈকে চেলাৰি পাব, লগতে গ্ৰেড পে পাব 8,700 টকা। লগতে ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে কিন্তু চিভিল ইঞ্জিনিয়াৰিঙৰ 3 বছৰ ডিপ্ল'মা কোৰ্ছ থাকিব লাগিব, তেতিয়াহে কিন্তু এই জবটোৰ কাৰণে কৰিব পাৰিব এপ্লাই। লগতে ইয়াত এজ লিমিটটো আছে 21 বছৰৰ পৰা 38 বছৰ লৈকে আপোনালোকৰ এজ লিমিট আছে। আৰু ইয়াত জুনিয়ৰ ইঞ্জিনিয়াৰিঙৰ কাৰণে আছে 18 বছৰৰ পৰা 38 বছৰলৈকে ইয়াত এজ লিমিটটো আছে। নেক্সট, ইয়াতো এছ চি 5 বছৰলৈকে এজ ৰিলাক্সেশ্যন আছে, আৰু এছ টিৰ কাৰণে 5 বছৰ, অ' বি চি এম অ' বি চিৰ কাৰণে 3 বছৰ, আৰু পি ডব্লিউ বিৰ কাৰণে আছে 10 বছৰ, ঠিক আছে। আৰু আপোনালোকে ইয়াত লেংগুৱেজটো জানিব লাগিব, ইংলিছ, আছামিজ, হিন্দী, লগতে আপোনালোকে লোকেল লেংগুৱেজটো জানিব লাগিব। আপোনালোকে যদি অসমত বাস কৰে তেতিয়াহ'লে অসমীয়া কথাটো ভালকৈ আপোনালোকে জানিব লাগিব। নেক্সট, ইয়াত আপোনালোকৰ এপ্লিকেশ্যন ফিজ আছে, যোনবিলাক জেনেৰেল ই ডব্লিউ এছ আছে সেইবিলাকে 297 টকা পে'মেণ্ট কৰিব লাগিব। এছ টি এছ টি অ' বি চি এম অ' বি চিয়ে পে'মেণ্ট কৰিব লাগিব 197, আৰু বি পি এল আৰু পি ডব্লিউ বি ডি পে'মেণ্ট কৰিব লাগিব 47 ৰুপিজ অনলি, ঠিক আছে। এপ্লাই ষ্টাৰ্টিং হ'ব 21 মাৰ্চৰ পৰা এপ্লাই হ'ব, আৰু লাষ্ট ডেটটো আছে জুনিয়ৰ ইঞ্জিনিয়াৰিঙৰ কাৰণে 20/4/2023, মানে 20 এপ্ৰিলৰ লাষ্ট ডেট আছে জুনিয়ৰ ইঞ্জিনিয়াৰিঙৰ কাৰণে। আৰু আপোনালোকৰ যোনটো এছিষ্টেণ্ট ইঞ্জিনিয়াৰৰ কাৰণে সেইটোতো আপোনালোকৰ লাষ্ট ডেট আছে 21/4/2023 আছে লাষ্ট ডেট আপোনালোকৰ এছিষ্টেণ্ট ইঞ্জিনিয়াৰিঙৰ কাৰণে। আৰু অনলাইনটো এপ্লাই কৰিব পাৰিব, অনলাইনতে এপ্লাই কৰিব পাৰিব, ঠিক আছে। নেক্সট জবটো মুকলি হৈছে বি এছ এছ আৰ ভি ৰিক্ৰুইটমেণ্ট 2023, য'ত 45টা টিচিঙৰ কাৰণে পোষ্ট মুকলি হৈছে। ইয়াতো আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব কৈ দিছোঁ, আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যন মিনিমাম মাষ্টাৰ ডিগ্ৰী কৰিব লাগিব, লগতে 55% মাৰ্কছ পাব লাগিব। আৰু লাষ্ট ডেটটো আছে 12/4/2023, আৰু 12 তাৰিখৰ আগতে কিন্তু আপোনালোকে এই জবটোৰ কাৰণে কৰিব পাৰিব এপ্লাই। চেলাৰিটো আপোনালোকৰ 144,200 টকা, আৰু 218,000লৈকে আপোনালোকে কিন্তু চেলাৰি পাব। আৰু কণ্ট্ৰলাৰ এক্সামিনাৰৰ কাৰণে আছে এটা পোষ্ট, অ' বি চি এম অ' বি চিৰ কাৰণে এটা পোষ্ট আছে, আৰু এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াতো মাষ্টাৰ ডিগ্ৰী পাছ কৰিব লাগিব, 55% মাৰ্কছ থাকিব লাগিব। লগতে ইয়াত আপোনালোকৰ চেলাৰিটো হ'ব 144,200 টকা, আৰু 218,200 টকালৈকে আপোনালোকে কিন্তু চেলাৰি পাব, ঠিক আছে। নেক্সট, ডিপুটি কালেক্টৰ এণ্ড এক্সামিনাৰৰ কাৰণে আছে, ইয়াতো অ' বি চি এম অ' বি চিৰ কাৰণে এটা পোষ্টেই আছে, এছ টি এছ টিৰ কাৰণে নাই, আৰু ইয়াতো মাষ্টাৰ ডিগ্ৰী পাছ কৰিব লাগিব, 55% মাৰ্কছ আপোনালোকৰ থাকিব লাগিব। ইয়াত চেলাৰিটো 78,000ৰ পৰা 209,200 টকালৈকে আপোনালোকে চেলাৰি পাব। তো বন্ধুসকল, এই দুটা পোষ্টেই এতিয়া বৰ্তমান মুকলি হৈছে। যদি ভিডিঅ' চাই ভাল লাগিলে এটা লাইক কৰিব, যদি চেনেলত নতুন তেতিয়াহ'লে কৰিব চেনেলটো ছাবস্ক্ৰাইব, কাৰণ মই আপোনালোকৰ কাৰণে এনেকুৱা ধৰণৰ জব ইনফৰমেশ্যনৰ লগতে জানিবলগীয়া কথা লৈ আহোঁ। তো বন্ধুসকল, লগ পাম আপোনাৰ এটা নতুন ভিডিঅ'তে। আজিলৈ জয় হিন্দ, জয় ভাৰত।